নমস্কাৰ আজি আমি এই ভিডিঅ'টোত আগন্তুক হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ বাবে দশম শ্ৰেণী বিজ্ঞানৰ সকলোবোৰ পাঠৰ পৰা আহিব পৰা সম্ভাৱ্য কুৱেশ্যনৰ লগতে ইম্পৰ্টেণ্ট কিছুমান টপিকৰ বিষয়ে ডিছকাছ কৰিম গতিকে প্ৰতিটো পাঠৰ সাপেক্ষে কোনখিনি টপিকত তোমালোকে ভালকে গুৰুত্ব দিব লাগিব কোনবোৰ কুৱেশ্যনত ভালকে গুৰুত্ব দিব লাগিব সেই কথাখিনি মই তোমালোকক বুজাই যাবলৈ চেষ্টা কৰিম বা কৈ যাবলৈ চেষ্টা কৰিম সেইমতে তোমালোকে ভিডিঅ'টো ফলো কৰি যাবলৈ চেষ্টা কৰিবা গতিকে আহাচোন আজি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথম চেপ্টাৰটো যেহেতু আমাৰ ৰাসায়নিক বিক্ৰিয়া আৰু সমীকৰণ এই চেপ্টাৰটোত অভাল ইম্পৰ্টেণ্ট বুলি ক'ব গ'লে ইম্পৰ্টেণ্ট টপিক বুলি ক'ব গ'লে ইয়াত তোমালোকে প্ৰথমতে গুৰুত্ব দিব লাগিব সন্তুলিত ৰাসায়নিক সমীকৰণৰ ওপৰত ঠিক একেদৰে তাপবৰ্জী বিক্ৰিয়া আৰু উদাহৰণ ঠিক একেদৰে তাপগাহী বিক্ৰিয়া আৰু উদাহৰণ ঠিক একেদৰে অপসৰণ আৰু দ্বিঅপসৰণ বিক্ৰিয়া লগতে এটা উদাহৰণ আৰু জাৰণ বিজাৰণ বিক্ৰিয়া এইখিনি হৈছে মোষ্ট ইম্পৰ্টেণ্ট টপিক ঠিক আছে ঠিক একেদৰে এই চেপ্টাৰটো মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যনো ইয়াত সন্নিৱিষ্ট কৰা হৈছে জাষ্ট ভিডিঅ'টো চাই থাকা এইখিনি হৈছে মোষ্ট ইম্পৰ্টেণ্ট বা মোষ্ট এক্সপেক্টেড গতিকে এই বস্তুখিনি তোমালোকে ফ'ল' কৰিবাই মই বাৰ বাৰ কৈ আছোঁ তাৰ বাহিৰেও তোমালোকে ৰাসায়নিক বিক্ৰিয়া আৰু সমীকৰণ চেপ্টাৰটোত তোমালোকে চাবলগীয়া বস্তু হ'ল এই চেপ্টাৰটো কাৰ্যকলাপখিনি এই চেপ্টাৰটো কাৰ্যকলাপখিনি বহুত ইম্পৰ্টেণ্ট এই চেপ্টাৰটোত যিখিনি কাৰ্যকলাপ আছে সেইখিনি ভালদৰে চাবা প্ৰথম কথা মেগনেছিয়াম ফিটাৰ দহন কৰা কাৰ্যকলাপটো এইটো ইম্পৰ্টেণ্ট ঠিক একেদৰে তোমালোকৰ কাৰ্যকলাপ 1.2 ঠিক একেদৰে কাৰ্যকলাপ 1.3 তোমালোকক ক'ব গ'লে এই চেপ্টাৰটো গোটেইকেইটা কাৰ্যকলাপেই ইম্পৰ্টেণ্ট ইয়াত তোমালোকৰ সংযোজন বিক্ৰিয়াৰ কথা কোৱা হৈছে সংযোজন বিক্ৰিয়াৰ উদাহৰণ দিয়া হৈছে সেইখিনি চাবা ঠিক একেদৰে এই কাৰ্যকলাপৰ ওপৰত এই কথাখিনি লিখি দিয়া হৈছে এই চেপ্টাৰটো কাৰ্যকলাপ ক'ব গ'লে বহুত ইম্পৰ্টেণ্ট ঠিক আছে গতিকে অধ্যক্ষেপণ বিক্ৰিয়া কাক কয় অধ্যক্ষেপণ বিক্ৰিয়া উদাহৰণ সেইখিনি বস্তু ইয়াত দেখুওৱা হৈছে তোমালোকে ভিডিঅ'টো পজ কৰি এনেকৈ কিতাপত চিন দি যাব পৰা ইয়াত দেখিছাই চাগে মোৰ টপিকবোৰ হাইলাইট কৰা হৈছে আৰু ইয়াত মানে ৰঙা কলমে চিন দি থোৱা হৈছে সেইখিনি তোমালোকে চিন দিব পাৰা ৰেডক্স বিক্ৰিয়া উদাহৰণ ঠিক আছে গতিকে ইয়াত জাৰিত বিজাৰিত পদাৰ্থ কেনেদৰে বিচাৰিব লাগে সেইখিনি কথা আৰু ইয়াত যিবোৰ কুৱেশ্যন চিন দিয়া আছে সেইবোৰ তোমালোকৰ কাৰণে ইম্পৰ্টেণ্ট গতিকে এটা কথা বুজি পালা মই প্ৰত্যেকটো চেপ্টাৰ সাপেক্ষে দুই ধৰণৰ কুৱেশ্যন তোমালোকৰ কাৰণে লৈ আনিছোঁ এইখিনি হ'ল মষ্ট ইম্পৰ্টেণ্ট আৰু মষ্ট এক্সপেক্টেড আৰু আনখিনি হ'ল যিখিনি তোমালোকে যদি পাৰা সময় থাকে চাই যাবা চাই গ'লে তোমালোকৰ ভাল হ'ব মষ্ট ইম্পৰ্টেণ্ট বা মষ্ট এক্সপেক্টেড টপিকৰ কুৱেশ্যন মই এক্সট্ৰাকৈ লৈ আনিছোঁ প্ৰিণ্ট কৰি বা টাইপ কৰি আৰু তোমালোকক এইখিনি মই পাছৰ পৰ্যায়ত প্ৰভাইডো কৰিম আৰু তাৰ বাহিৰে যিখিনি বস্তু চাই যাব লাগিব সেইখিনি মই দেখাই দিছোঁ হাইলাইট কৰা আছে আৰু ইয়াত চিন দিয়া আছে সেইখিনি বস্তু তোমালোকে চাই যাব পাৰা যদি সময় থাকে সেইখিনি বস্তু স্কিপ কৰি নাযাবা আশা কৰিছোঁ প্ৰথম চেপ্টাৰটো বুক কথা বুজি পালা এতিয়া যদি আমি দ্বিতীয় চেপ্টাৰটোলৈ আগবাঢ়োঁ দ্বিতীয় চেপ্টাৰটোৰ নাম হৈছে এচিড ক্ষাৰক আৰু লৱণ এতিয়া এই এচিড আৰু ক্ষাৰক আৰু লৱণ চেপ্টাৰটো যদি আমি ইম্পৰ্টেণ্ট টপিকৰ কথা পাতোঁ তেন্তে প্ৰথম আমি চাব লাগিব প্ৰশমন বিক্ৰিয়া কি প্ৰশমন বিক্ৰিয়া উদাহৰণো চাবা এচিডৰ লঘুকৰণ কিয় এটা তাপবৰ্জী বিক্ৰিয়া সেই কথাটো ভালদৰে চাবা ঠিক একেদৰে পিএইচ স্কেলৰ ওপৰত বেছ কৰি তোমালোকৰ MCQ কুৱেশ্যনো অহা দেখা যায় ব্লিচিং পাউডাৰ বেকিং ছ'ডা কাপোৰ ধোৱা ছ'ডা লগতে সিহঁতৰ ব্যৱহাৰ সেইখিনি ইম্পৰ্টেণ্ট প্লাষ্টাৰ অফ পেৰিছ আৰু জিপছাম সিহঁতৰ সংকেত চাবা প্লাষ্টাৰ অফ পেৰিছ আৰু জিপছামৰ মাজত এটা ৰাসায়নিক সমীকৰণ আছে সেই সমীকৰণটো ভালদৰে চাব লাগিব এই টপিকখিনি মষ্ট ইম্পৰ্টেণ্ট বা মষ্ট এক্সপেক্টেড ঠিক সেই সাপেক্ষে ইয়াত মষ্ট এক্সপেক্টেড তোমালোকৰ কুৱেশ্যনখিনি ইয়াত সন্নিৱিষ্ট কৰা হৈছে গতিকে এই পেজখনত থকা বস্তুখিনি মষ্ট এক্সপেক্টেড মষ্ট ইম্পৰ্টেণ্ট গতিকে এই বস্তুখিনি তোমালোকে কেতিয়াও স্কিপ নকৰিবাই ঠিক আছে কেতিয়াও স্কিপ নকৰিবা এইখিনি তোমালোকে মাষ্ট বি কৰিব লাগিবই তাৰ বাহিৰেও তোমালোকে এই চেপ্টাৰটোৰ আনুষংগিক আৰু কিছুমান বস্তু চাব পাৰা সেয়া হৈছে ইয়াত প্ৰাকৃতিক সূচক আৰু হাস্লেখী সূচকৰ উদাহৰণ দিয়া আছে সেইখিনি এই পেৰাগ্ৰাফটোৰ পৰা চাই যাব পাৰা ঠিক একেদৰে ইয়াত যদি মই ক'বলৈ যাওঁ আৰু এটা বস্তু ইম্পৰ্টেণ্ট ইয়াত এই কুৱেশ্যন এই 1 নম্বৰ কুৱেশ্যন আৰু 3 নম্বৰ কুৱেশ্যনটো চাই যাব পাৰা ঠিক একেদৰে ইয়াত এই 2 নম্বৰ কুৱেশ্যনটো ঠিক একেদৰে ইয়াত এই 5 নম্বৰ কুৱেশ্যনটো আৰু 6 নম্বৰ কুৱেশ্যনটো চাই যাব পাৰা অলৰেডি মই পিএইচ স্কেলৰ কথা কৈছোৱেই আৰু ক্ষাৰ মানে কি যিবোৰ ক্ষাৰক পানীত দ্ৰৱীভূত হয় সেইবোৰকে ক্ষাৰ বুলি কোৱা হয় তাৰ উদাহৰণ এইটো চাই যাব পাৰা ঠিক একেদৰে আমাৰ নাইট্ৰিক এচিডৰ কথা লিখা হৈছে তাপবৰ্জী বিক্ৰিয়াৰ কথা লিখা হৈছে এচিড আৰু পানী যে লঘু কৰোঁ সেই কথাটো মই ইয়াতো সন্নিৱিষ্ট কৰি দিছোঁ গতিকে সেই বস্তুটো চাব লাগিব এচিডৰ লঘুকৰণৰ ওপৰত কুৱেশ্যন আহে এচিডৰ লঘুকৰণৰ কথাখিনি ইয়াত আছে ইয়াত আৰু অলৰেডি মই ক'লোৱে পিএইচ স্কেলৰ ওপৰত তোমালোকৰ কুৱেশ্যন আহে পিএইচ স্কেলত ভালদৰে মন দিবা ঠিক আছে ঠিক একেদৰে এই কুৱেশ্যনটো চাবা তোমাৰ হাতত A আৰু B দুটা ডব আছে ইয়াত তাৰপিছত ইম্পৰ্টেণ্ট বস্তু হৈছে এই পেজকেইখন এইখন পেজ আৰু এইকেইখন পেজত অভাৰঅল আমাৰ ৰাসায়নিক দ্ৰব্য কিছুমানৰ কথা কোৱা হৈছে আৰু সিহঁতৰ ব্যৱহাৰবোৰৰ কথা কোৱা হৈছে গতিকে সেইখিনি চাবা ইয়াত অলৰেডি মই সেইটো সন্নিৱিষ্ট কৰিছিলোঁৱে ব্লিচিং পাউডাৰ বেকিং ছ'ডা কাপোৰ ধোৱা ছ'ডা আৰু সিহঁতৰ ব্যৱহাৰ আৰু কিছুমান ৰাসায়নিক সংকেত আছে সেইখিনি জানিব লাগিব আৰু কুৱেশ্যনখিনি মই ইয়াত তোমালোকক প্ৰভাইড কৰি দিছোঁ ঠিক আছে আশা কৰিছোঁ বুজি পালা মষ্ট ইম্পৰ্টেণ্ট হ'ল এইখিনি কেতিয়াও স্কিপ নকৰিবাই মাষ্ট বি কৰিবই লাগিব তাৰ বাহিৰেও কিতাপত যিখিনি মই দেখাই দিলোঁ সেইখিনি তোমালোকে যদি কৰি যাব পাৰা ভাল কথা অ'কে নেক্সট চেপ্টাৰটোলৈ আগবাঢ়োঁ নেক্সট চেপ্টাৰটোৰ নাম হৈছে ধাতু আৰু অধাতু চেপ্টাৰটোত যদি মই ইম্পৰ্টেণ্ট টপিকৰ কথা পাতোঁ তেতিয়া তোমালোকে চাব লাগিব উভয়ধৰ্মী অক্সাইড কাক বোলে উভয়ধৰ্মী অক্সাইডৰ উদাহৰণ ঠিক আছে যিবোৰ অক্সাইডে ক্ষাৰ ধাতু এচিড আৰু ক্ষাৰ উভয়ৰ লগতে বিক্ৰিয়া কৰে
বিক্ৰিয়া কৰি লৱণ আৰু পানী উৎপন্ন কৰে তেনেবোৰ অক্সাইডকে উভধৰ্মী অক্সাইড বুলি কওঁ, যেনে এলুমিনিয়াম অক্সাইড। ঠিক একেদৰে পানীৰ লগত ধাতুৰ বিক্ৰিয়াৰ বিষয়ে তোমালোকে পঢ়ি যাবা, ধাতুৰ সক্ৰিয়তা ক্ৰমৰ বিষয়ে পঢ়ি যাবা, তাৰ ওপৰত বেছ কৰি তোমালোকৰ কুৱেশ্যন আহে, MCQ কুৱেশ্যনো আহে। ঠিক একেদৰে আয়নীয় যৌগ আৰু ইয়াৰ ধৰ্ম, ঠিক একেদৰে বিদ্যুৎ পৰিশোধন পদ্ধতি, ঠিক একেদৰে সংকৰ ধাতু, এইখিনি বস্তু বহুত ইম্পৰ্টেণ্ট, মষ্ট ইম্পৰ্টেণ্ট। তোমালোকে নিশ্চয় এটা কথা গম পাইছা চাগে, এই ভিডিঅ'টোত আজি মই কেৱল MCQ কুৱেশ্যন দিছোঁ বা কেৱল লং কুৱেশ্যন দিছোঁ তেনেকুৱা নহয়। এই ভিডিঅ'টোত অভাল আমি MCQ আৰু ডেছক্ৰিপটিভ দুইটা পৰ্শ্যন কভাৰ কৰিবলৈ চেষ্টা কৰিছোঁ। আৰু এই ভিডিঅ'টো মই তোমালোকৰ কাৰণে বহুত ৰিচাৰ্চ কৰি লৈ আনিছোঁ, গতিকে এই ভিডিঅ'টোত যিখিনি বস্তু কৈছোঁ বা যিখিনি বস্তুত ফ'কাছ কৰিব কৈছোঁ সেইখিনি ভালদৰে কৰিবাই। আৰু এই বস্তুখিনিয়ে তোমালোকক বহু পৰিমাণে সহায় কৰিব, সেয়া তোমালোকে পৰীক্ষাৰ পাছত নিজে আহি এই ভিডিঅ'টো কমেণ্ট ছেকশ্যনত তোমালোকে কমেণ্ট কৰিব লাগিব, হয় ছাৰ য়েছ আপুনি ঠিকে কৈছিল, এইখিনি বস্তুৱে আমাক বহুত পৰিমাণে সহায় কৰিলে। এতিয়া নেক্সট ইয়াত ইম্পৰ্টেণ্ট বা গুৰুত্বপূৰ্ণ কুৱেশ্যন ইয়াত মই কিছুমান সন্নিৱিষ্ট কৰি দিছোঁ, এইখিনি মাষ্ট বি চাবাই। আৰু পাছৰ পৰ্যায়ত এই কুৱেশ্যনবোৰ সলিউশ্যন কেনেকৈ পাবা মই সেই কথাটো কৈ দিম। অলৰেডি আমাৰ লেচন পষ্টত অতি সোনকালে আমি এটা চিৰিজ ষ্টাৰ্ট কৰিবলৈ গৈ আছোঁ, তাত আমি ইম্পৰ্টেণ্ট এক্সপেক্টেড কুৱেশ্যন ডিছকাছ কৰাম, মোৰ লগত আৰু কিছুমান লেচন পষ্টৰ ফেকাল্টি থাকিব, গতিকে তাত আমি এই কুৱেশ্যনবোৰ সন্নিৱিষ্ট কৰিম। বাট তাৰ আগতে তোমালোকে এইখিনি বস্তু নিজৰ ফালৰ পৰা পঢ়িব পাৰা বা নিজৰ ফালৰ পৰা এই কুৱেশ্যনবোৰৰ আনচাৰ কৰিব পাৰা, ঠিক আছে। অ'কে, ইয়াত ইম্পৰ্টেণ্ট টপিক ক'লোৱে, উভধৰ্মী অক্সাইড, পানীৰ লগত ধাতুৰ বিক্ৰিয়া, ঠিক একেদৰে ধাতুৰ সক্ৰিয়তা কম, ঠিক একেদৰে আয়নীয় যৌগ আৰু ইয়াৰ ধৰ্ম, বিদ্যুৎ পৰিশোধন পদ্ধতি, সংকৰ ধাতু, এইখিনি। আৰু ইয়াত যদি ইম্পৰ্টেণ্ট বুলি ক'ব যাওঁ, ইয়াত অধাতু কিছুমান উদাহৰণ দিয়া আছে, নমনীয়তা গুণ, ঘাতনীয়তা গুণ, এইখিনি যদি পাৰা পঢ়ি যাবা, ঠিক আছে। ইয়াত যিবোৰ বস্তু চিন দিয়া আছে সেইখিনি বস্তু পাৰিলে পঢ়ি যাবা। উভধৰ্মী অক্সাইডৰ কথা ইয়াত আছে, ঠিক আছে। ঠিক একেদৰে পানীৰ লগত ধাতুৰ বিক্ৰিয়া, এইখিনি কথা ইয়াত আছে, এই পেৰাগ্ৰাফটোত আছে। আৰু ধাতুৰ সক্ৰিয়তা ক্ৰমৰ ওপৰত বেছ কৰি বহুত কুৱেশ্যন আহে, সক্ৰিয়তা ক্ৰমটো বহুত ইম্পৰ্টেণ্ট। ঠিক একেদৰে তোমালোকৰ নাইট্ৰিক এচিডৰ কথা অলপ আছে, এই পেৰাগ্ৰাফটো ইম্পৰ্টেণ্ট, ঠিক আছে। আৰু তেনেদৰে আমাৰ আয়নীয় যৌগ গঠন হয়, তাৰ গঠনটো পাৰিলে পঢ়ি যাবা, সেইটো ইম্পৰ্টেণ্ট। আৰু তাৰ ৰিলেটেড কুৱেশ্যন আই থিংক তোমালোকৰ ইয়াতো সন্নিৱিষ্ট কৰা হৈছে, আয়নীয় যৌগ গঠন, গতিকে আয়নীয় যৌগ গঠন তোমালোকে চাই যাবা। আয়নীয় যৌগ গঠনৰ ওপৰতো কুৱেশ্যন অহা দেখা যায়, ঠিক আছে। আয়নীয় যৌগ গঠনৰ ওপৰতো কুৱেশ্যন অহা দেখা যায়। অ'কে, আশা কৰিছোঁ বুজি পালা। ইয়াত আয়নীয় যৌগৰ ধৰ্ম দিয়া আছে, আয়নীয় যৌগৰ ধৰ্মখিনি ভালদৰে চাই যাবা। আৰু ইয়াত লাষ্টৰ ফালে এইটো বিদ্যুৎ পৰিশোধন পদ্ধতি আৰু ইয়াত থাৰ্মিক বিক্ৰিয়াৰ কথা কৈছে, সেইখিনি বস্তু ভালদৰে চাই যাবা। ক'ত কোনখিনি বস্তু আছে মই সেইখিনি অলপ দেখাই দিব চেষ্টা কৰিছোঁ। আৰু ইয়াত সংকৰ ধাতুৰ কথা আছে, সংকৰ ধাতুৰ কথাখিনিও তোমালোকে ভালদৰে চাই যাবা। কিন্তু চবতকৈ ইম্পৰ্টেণ্ট হৈছে বাৰ কৈ আছোঁ ইয়াত থকা বস্তুখিনি। অ'কে, নেক্সট চেপ্টাৰটোলৈ আগবাঢ়োঁ। নেক্সট চেপ্টাৰটো হয়তো বহুতে টান পোৱা, চেপ্টাৰটোৰ নাম হৈছে কাৰ্বন আৰু তাৰ যৌগ। কাৰ্বন আৰু তাৰ যৌগ চেপ্টাৰটোত তোমালোকে প্ৰথমতে গুৰুত্ব দিব লাগিব এইখিনি টপিকত। প্ৰথম হৈছে সমগনীয় শ্ৰেণী, কাৰ্যকৰীমূলক, কাৰ্বন যৌগ নামাকৰণ ও গঠন, ঠিক একেদৰে যোগাত্মক বিক্ৰিয়া, এস্থায়ী ভ্ৰমণ বিক্ৰিয়া, চাবোন আৰু অপমৰ্যকৰ কাৰ্যপ্ৰণালী, ঠিক আছে। এইখিনি বহুত ইম্পৰ্টেণ্ট, মষ্ট ইম্পৰ্টেণ্ট। ঠিক একেদৰে ইম্পৰ্টেণ্ট কুৱেশ্যনো ইয়াত দেখাই দিয়া হৈছে, এইখিনি কুৱেশ্যন তোমালোকে চাবা। ইয়াত তোমালোকে নিশ্চয় দেখিছা MCQ কুৱেশ্যনো ইনক্লুড কৰা হৈছে, ঠিক একেদৰে ডেছক্ৰিপটিভ টাইপৰ কুৱেশ্যনো ইনক্লুড কৰা হৈছে, ঠিক আছে। অ'কে, গতিকে আশা কৰিছোঁ এইখিনি কথা বুজি পাইছা। ইয়াত আৰু এটা কথা মন দিবা, ইয়াৰ বাহিৰেও তোমালোকে কিতাপত আৰু অলপ বস্তু আনুষংগিকভাৱে চাব পাৰা যদি সময় থাকে, সেই বস্তুখিনি মই তোমালোকক এবাৰ দেখাই দিব বিচাৰিছোঁ। সেইখিনি হৈছে ইয়াত সহযোজী যৌগ কাক কয় সেই কথাখিনি এই পেৰাগ্ৰাফটোত লিখা আছে, সেইটো অকণমান ভালদৰে চাবা যদি সময় থাকে। ঠিক একেদৰে কেটিনেশ্যন ধৰ্মৰ বিষয়ে পঢ়ি যাবা, ধাতুৰ ঠিক একেদৰে আমাৰ চতুসহযোগিতা ধৰ্মৰ বিষয়ে পঢ়িবা। ঠিক একেদৰে কাৰ্বন যৌগ নামাকৰণ, অলৰেডি সেইটো আমাৰ ইখন পেজতো ইনক্লুড কৰা হৈছিল, সেইটো চাবা। ঠিক একেদৰে সমগনীয় শ্ৰেণী অলৰেডি মই কৈছোঁ, এইটো চাবই লাগিব, মষ্ট ইম্পৰ্টেণ্ট বস্তু। আৰু ইয়াৰ পাছতে কাৰ্যকৰীমূলকৰ কথা আছে, সমগনীয় শ্ৰেণী আৰু কাৰ্যকৰীমূলক ৰিলেটেড আমাৰ কুৱেশ্যন আহি থকা দেখা যায়। আৰু তোমালোকৰ কাৰ্বন যৌগ নামাকৰণ আহিব, কাৰ্বন যৌগ তোমালোকৰ কাৰ্যকৰীমূলত উপস্থিত থাকিব পাৰে, কেনেধৰণে নামাকৰণ কৰিব লাগে সেয়া নিশ্চয় জানা। আৰু যদি সেই চেপ্টাৰটো কাৰোবাৰ ডাউট আছে তেন্তে মোৰ ইউটিউবত আপলোড কৰি থোৱা ওৱান শ্বট ভিডিঅ'টো চাই ল'বা। সেই ভিডিঅ'টোত মই গোটেই চেপ্টাৰটো ডিটেইলছত বুজাই থৈছোঁ। নট অনলি এই চেপ্টাৰটো, মই বিজ্ঞানৰ প্ৰায় সকলোবোৰ চেপ্টাৰৰ ওৱান শ্বট ভিডিঅ' আমাৰ প্লেটফৰ্ম লেচন পষ্টত ইউটিউবত আপলোড কৰি থৈছোঁ। তোমালোকৰ যদি কিবা চেপ্টাৰ ডাউট আছে সেই ওৱান শ্বট ভিডিঅ'বোৰ চাই ল'লে তোমালোকৰ বহু পৰিমাণে সহায় হ'ব। মই এটা ভিডিঅ'তে গোটেই চেপ্টাৰটো বুজাই থৈছোঁ, ঠিক আছে। আৰু সেইবোৰ ভিডিঅ' তোমালোকে ইউটিউবতে ফ্ৰী অফ কষ্ট পাই যাবা। অ'কে, ঠিক একেদৰে প্ৰতিস্থাপন বিক্ৰিয়া, যোগাত্মক বিক্ৰিয়া সেয়া পঢ়িবা। যোগাত্মক বিক্ৰিয়াৰ ওপৰত বেছ কৰি এইবাৰ দেখা গৈছে যে বহুত ডিষ্ট্ৰিক্টত আমাৰ MCQ কুৱেশ্যন অহাও দেখা গৈছে। কাৰ্বন যৌগ দি দিব, ইয়াৰ ভিতৰত কোনটো যৌগই যোগাত্মক বিক্ৰিয়া দেখুৱাই, কোনবোৰ যৌগই যোগাত্মক বিক্ৰিয়া নেদেখুৱাই সেইটো তোমাক সুধিব, ঠিক আছে। এটা কথা মনত ৰাখিবা, অসম্পৃক্ত কাৰ্বন যৌগই যোগাত্মক বিক্ৰিয়া দেখুৱাই, সংপৃক্ত কাৰ্বন যৌগই যোগাত্মক বিক্ৰিয়া নেদেখুৱাই। ঠিক একেদৰে ইয়াত এই দুটা কুৱেশ্যন ইম্পৰ্টেণ্ট। ইয়াত তোমালোকে নিশ্চয় দেখিছাই চাগে মই পেজবোৰ লুটিয়াই যাওঁতে যিবোৰ হাইলাইট কৰা আছে বা যিবোৰ টিক মৰা আছে সেইবোৰ ইম্পৰ্টেণ্ট। প্ৰত্যেকটো বস্তু যদি কৈ যাওঁ তেতিয়া ভিডিঅ'টো বহুত দীঘল হ'ব, গতিকে মই বস্তু অলপ মুখে ইমান কোৱা নাই, হ'লেও তোমালোকে চাই যাব পাৰা। কিন্তু চবতকৈ ইম্পৰ্টেণ্ট বস্তু হৈছে মই যিখিনি এক্সট্ৰাকৈ লৈ আনিছোঁ সেইখিনিতো মাষ্ট বি কৰিবই লাগিব।
ওকে নেক্সট চেপ্টাৰটোৰ নাম হৈছে মৌল পৰ্যাবৃত শ্ৰেণী বিভাজন এই চেপ্টাৰটো তোমালোকে প্ৰথমতে পঢ়িব লাগিব প্ৰথমতে গুৰুত্ব দি পঢ়িব লাগিব দবায়নৰ টায়াত আৰু তাৰ উদাহৰণ নেক্সট মেণ্ডেলিভৰ শ্ৰেণী বিভাজনৰ সফলতা আৰু বিফলতা ঠিক একেদৰে আধুনিক পৰ্যাবৃত তালিকাত মৌলৰ ধৰ্মৰ পৰিৱৰ্তনৰ প্ৰৱণতা মানে আধুনিক পৰ্যাবৃত তালিকাত যোজ্যতা কেনেদৰে পৰিৱৰ্তন হয় মৌলবৰ মাজত পাৰমাণৱিক আকাৰ কেনেদৰে পৰিৱৰ্তন হয় ঠিক একেদৰে ধাতৱ আৰু অধাতৱ ধৰ্ম কেনেদৰে পৰিৱৰ্তন হয় এইখিনি ভালকৈ চাবা তাৰ ৰিলেটেড কুৱেশ্যন অলপ ইয়াত ইনক্লুড কৰি দিয়া হৈছে এই কুৱেশ্যনখিনি মষ্ট ইম্পৰ্টেণ্ট মষ্ট এক্সপেক্টেড কুৱেশ্যন হয় এইখিনি চাবা আৰু পিডিএফটো ইয়াত পাই যাবা বাৰু ভিডিঅ'টো চাই থাকা কেনেকৈ পিডিএফটো পাবা মই কৈ দিম বাৰু নেক্সট মৌলৰ পৰ্যাবৃত শ্ৰেণী বিভাজন ইয়াত অলৰেডি কৈছে দবায়নৰ টায়াত বহুত ইম্পৰ্টেণ্ট দবায়নৰ তাৰপিছতে টায়াৰৰ তোমালোকে উদাহৰণকেইটা চাবা উদাহৰণকেইটা ইয়াত দিয়া হৈছে লিথিয়াম ছডিয়াম পটাছিয়াম এইকেইটা তিনিটা উদাহৰণ আছে সেইকেইটা চাবা দবায়নৰ টায়াৰৰ শ্ৰেণী বিভাজনৰ সীমাবদ্ধতা নিউলেন্সৰ অষ্টসূত্ৰ সীমাবদ্ধতা সেইকেইটা চাবা ঠিক একেদৰে মেণ্ডেলিভৰ কথাখিনি ইয়াত আছে মেণ্ডেলিভৰ কথা অলৰেডি তাত কোৱাই হৈছে ঠিক আছে সম্ভ্ৰান্ত গেছবোৰক কিয় এটা সুকীয়া বৰ্গত স্থান দিয়া হয় এইখিনি ইম্পৰ্টেণ্ট ঠিক আছে ঠিক একেদৰে আধুনিক পৰ্যাবৃত তালিকাত মৌলবোৰৰ স্থান আৰু সিহঁতৰ ধৰ্মবোৰ কেনেদৰে পৰিৱৰ্তন হয় ইয়াত দিয়া আছে ঠিক আছে ধাতৱ ধৰ্ম কেনেদৰে পৰিৱৰ্তন হয় যোজ্যতা কেনেদৰে পৰিৱৰ্তন হয় পাৰমাণৱিক আকাৰ কেনেদৰে পৰিৱৰ্তন হয় গোটেই বস্তুখিনি ইয়াত দেখুওৱা হৈছে সেইখিনি বস্তু তোমালোকে চাই ল'ব পাৰা আৰু ভিডিঅ'টো প'ষ্ট কৰি কোনখিনি বস্তু ইয়াত হাইলাইট কৰা আছে বা টিক দিয়া আছে সেইখিনিও তোমালোকে নোট ডাউন কৰি ল'ব পাৰা বা নিজৰ কিতাপত টিক দি ল'ব পাৰা নেক্সট চেপ্টাৰটো হৈছে জীৱন প্ৰক্ৰিয়া অৰ্থাৎ ইয়াৰ পৰা আমাৰ বায়'লজি পৰ্চনটো আৰম্ভ হৈছে অৰ্থাৎ তোমালোকৰ জীৱবিজ্ঞান আৰম্ভ হৈছে এতিয়া বায়'লজি চেপ্টাৰকেইটাত তোমালোকৰ নট অনলি এইটো চেপ্টাৰ জীৱন প্ৰক্ৰিয়া ঠিক একেদৰে নিয়ন্ত্ৰণ আৰু সমন্বয় ঠিক একেদৰে বংশগতি আৰু ক্ৰমবিকাশ ঠিক একেদৰে জীৱই কেনেকৈ বংশ বিস্তাৰ কৰে সেই চেপ্টাৰকেইটা তোমালোকৰ মেইন বস্তুটো মানে মেটাৰ কৰিব তোমালোকে চেপ্টাৰকেইটা কিমান ভালদৰে পঢ়িছা তোমালোকে চেপ্টাৰকেইটা থ'ৰলি ভালকৈ ৰিডিং দি যাব লাগিব কাৰণ বায়'লজিত কেতিয়াবা মাজৰ পৰা কুৱেশ্যন অহা দেখা যায় গতিকে যদিহে পাৰা যদিহে সম্ভৱ হয় চেপ্টাৰটো এইটো চেপ্টাৰে হওক বা বায়'লজি প্ৰত্যেকটো চেপ্টাৰ ভালদৰে ৰিডিং দি যাবা তেতিয়া এই চেপ্টাৰবোৰৰ পৰা যেনেকুৱা ধৰণৰ কুৱেশ্যনে নহওক তোমালোকে কৰিব পাৰিবা হ'লেও এই চেপ্টাৰটোত যদি আমি ইম্পৰ্টেণ্ট কনচেপ্টৰ কথা আগবাঢ়ো মানে ডিছকাছ কৰোঁ তেন্তে তোমালোকে চাব লাগিব সালোক সংশ্লেষণ প্ৰক্ৰিয়া ইয়াত দৰ্শাকেইটা বিষয় পঢ়িব লাগিব ঠিক একেদৰে পত্ৰৰন্ধ আৰু পত্ৰৰন্ধ কাৰ্য তাতে সন্নিৱিষ্ট আছে মানুহৰ পৰিপুষ্টি এটা দীঘল টপিক সেইটো ভালদৰে পঢ়ি যাবা সবাদ শ্বসন আৰু অবাদ শ্বসন সেয়া ভালদৰে পঢ়িবা মানুহৰ তেজৰ পৰিবহণ তন্ত্ৰটো ভালকৈ চাবা ৰেচন উদ্ভিদৰ ক্ষেত্ৰতো চাবা ৰেচন উদ্ভিদে কেনেদৰে ৰেচন কৰে ঠিক একেদৰে মানুহৰ ৰেচন কেনেদৰে হয় সেইটোও চাবা ঠিক আছে আৰু অলৰেডি কৈছে আমাৰ ছায়েন্সৰ মেক্সিমাম চেপ্টাৰ ওৱান শ্বট ভিডিঅ' আমাৰ চেনেলত আপলোড কৰি থোৱা হৈছে জীৱন প্ৰক্ৰিয়া চেপ্টাৰটো ওৱান শ্বট ভিডিঅ' আপলোড কৰি থোৱা হৈছে যদিহে বুজি নাপোৱা তোমালোকে ওৱান শ্বট ভিডিঅ'ৰ দ্বাৰা চেপ্টাৰটো বুজি ল'ব পাৰা আৰু ইম্পৰ্টেণ্ট কুৱেশ্যন এইখিনি তোমালোকে চাব পাৰা শোষণ হ'ব পৰাকৈ ক্ষুদ্ৰান্তত খাদ্য কেনেকৈ পাচন কৰা হয় উদ্ভিদৰ দেহত পানী আৰু কি এইখিনি তোমালোকে চাই ল'ব পাৰা স্ক্ৰীনশ্বট লৈ ল'ব পাৰা নতুবা পাছৰ পৰ্যায়ৰ পিডিএফটো ডাউনলোড কৰি তোমালোকে প্ৰিণ্ট আউট উলিয়াই ল'ব পাৰা ঠিক আছে অ'কে হ'লেও যদি মই কিতাপত দেখাওঁ বস্তুখিনি কিতাপত দেখালে তোমালোকে প্ৰথম চাব লাগিব ইয়াত এইখিনি সালোক সংশ্লেষণ প্ৰক্ৰিয়াৰ কথা ইয়াত লিখা হৈছে পত্ৰৰন্ধৰ কথা ইয়াত লিখা হৈছে অ'কে তাৰপিছত মানুহৰ পৰিপুষ্টি এই টপিকটো বহুত ইম্পৰ্টেণ্ট এইটো অকণমান দীঘল টপিক হয় ভালদৰে পঢ়িবা ইয়াৰ পৰা MCQ কুৱেশ্যনো আহে ডেছক্ৰিপটিভ টাইপৰ কুৱেশ্যনো আহিব পাৰে অ'কে এতিয়া শ্বসনত আমি অবাদ শ্বসন আৰু সবাদ শ্বসনত গুৰুত্ব দিব লাগিব ঠিক আছে আৰু কেতিয়া আমাৰ লেক্টিক এচিড উৎপন্ন হয় এই কথাখিনি ইয়াতে আছে সেইখিনি কথা ভালদৰে এবাৰ পঢ়ি যাবা আৰু ইয়াত যিবোৰ মানে টিক দিয়া আছে সেই কুৱেশ্যনখিনি তোমালোকে আনুষংগিক হিচাপে চাব পাৰা মানুহৰ তেজৰ পৰিবহণ তন্ত্ৰৰ কথা ইয়াত লিখা আছে মানে হৃদযন্ত্ৰৰ কথাখিনি লিখা আছে সেইখিনি ভালদৰে চাবা অনুচক্ৰিকাৰ কামৰ কথা ইয়াত লিখা আছে এইটো ইম্পৰ্টেণ্ট ঠিক একেদৰে ইয়াত পত্ৰমোচনৰ কথা লিখা আছে পত্ৰমোচনৰ ডেফিনেশ্যনটো পঢ়ি যাবা আৰু ইয়াত যিবোৰ কুৱেশ্যন টিক দিয়া আছে সেইখিনি তোমালোকে চাই যাব পাৰা মানুহৰ ৰেচনৰ কথা চাবা মানুহৰ ৰেচন তন্ত্ৰও কেতিয়াবা ইম্পৰ্টেণ্টেই হয় কেতিয়াবা আঁকিব আহে ঠিক আছে সেইটো চাবা আৰু উদ্ভিদৰ ৰেচন কি এইটো বহুত ইম্পৰ্টেণ্ট ইয়াৰ ওপৰত বেছ কৰি তোমালোকৰ জেনেৰেলি কুৱেশ্যন আহিয়ে থাকে ঠিক আছে আৰু ইয়াত তোমালোকে যিখিনি কুৱেশ্যন টিক দিয়া আছে সেইখিনি নিশ্চয় দেখিছা নেক্সট চেপ্টাৰটোলৈ তেন্তে আগবাঢ়োঁ নেক্সট চেপ্টাৰটোৰ নাম হৈছে নিয়ন্ত্ৰণ আৰু সমন্বয় এতিয়া নিয়ন্ত্ৰণ আৰু সমন্বয়ত মষ্ট ইম্পৰ্টেণ্ট কনচেপ্ট বা মষ্ট ইম্পৰ্টেণ্ট টপিক হৈছে মানুহৰ মস্তিষ্ক ভাগ আৰু প্ৰতিক্ৰিয়াৰ কাৰ্য সঞ্জীৱনী পদাৰ্থ আৰু কাৰ্য ঠিক একেদৰে প্ৰাণী হৰমন আৰু ইয়াৰ কাৰ্য আৰু ঠিক একেদৰে ইয়াৰ কিছুমান কুৱেশ্যন ইয়াত তোমালোকক সন্নিৱিষ্ট কৰা হৈছে এই চেপ্টাৰটো ইম্পৰ্টেণ্ট MCQ কুৱেশ্যনো সন্নিৱিষ্ট উদ্ভিদৰ সমন্বয়ত তোমালোকৰ ইয়াত কেম্পটপিজিমৰ কথা আছে বা বৃদ্ধি বা বিকাশ নিৰ্ভৰশীল চলনৰ কথা আছে এই বস্তুখিনি ভালদৰে চাবা ঠিক একেদৰে যদি মই ক'ব যাওঁ ইয়াত সঞ্জীৱনী পদাৰ্থৰ কথা আছে সঞ্জীৱনী পদাৰ্থৰ কাৰ্য এইখিনি বহুত ইম্পৰ্টেণ্ট মষ্ট ইম্পৰ্টেণ্ট এই পেৰাগ্ৰাফত থকা বস্তুখিনি প্ৰাণী হৰমনৰ কথাখিনিও ইম্পৰ্টেণ্ট প্ৰাণী হৰমনৰ ওপৰত বেছ কৰি কুৱেশ্যন আহে এডিনালিনৰ কাৰ্য পিটুটাৰী গ্ৰন্থি কাৰ্য তেনেকৈ ঠিক একেদৰে এই ইয়াত যিখিনি আছে গড়লো কিয় হয় এই কথাখিনি ইম্পৰ্টেণ্ট ঠিক আছে প্ৰাণী হৰমন ৰিলেটেড যিখিনি কথা আছে সেইখিনি ইম্পৰ্টেণ্ট কুৱেশ্যনবোৰ ইয়াত টিক দিয়া আছে সেইখিনি বস্তু তোমালোকে আনুষংগিকভাৱে চাই যাব পাৰা নেক্সট চেপ্টাৰটোৰ নাম হৈছে জীৱই কেনেকৈ বংশ বিস্তাৰ কৰে হয়তো বহুতে এইটো চেপ্টাৰ স্কিপ কৰিছে বাট স্কিপ নকৰিবা এই চেপ্টাৰটোৰ পৰা তোমালোকৰ প্ৰি ফাইনেলতো পৰীক্ষা আহিছে মানে কুৱেশ্যন আহিছে আৰু তোমালোকৰ ফাইনেলতো এই চেপ্টাৰটোৰ পৰা কুৱেশ্যন আহিব গতিকে এই চেপ্টাৰটো তোমালোকে স্কিপ কেতিয়াও নকৰিবা ঠিক আছে অ'কে এতিয়া এই চেপ্টাৰটো
ইম্পৰ্টেণ্ট টপিক বুলি ক'লে আংগিক বিস্তাৰণ, এইটো বহুত ইম্পৰ্টেণ্ট আৰু আংগিক বিস্তাৰণৰ সুবিধাটো ইম্পৰ্টেণ্ট, গতিকে এই টপিকটো পঢ়িবাই। সপুষ্পক উদ্ভিদৰ যৌন প্ৰজনন এইটো বহুত ইম্পৰ্টেণ্ট। পুংজনন তন্ত্ৰ আৰু স্ত্ৰীজনন তন্ত্ৰ, ইয়াত অভাল মানুহৰ কথা কোৱা হৈছে, মানে মানুহৰ যৌন প্ৰজননৰ কথা কোৱা হৈছে। ঠিক একেদৰে গৰ্ভনিৰোধক পদ্ধতি কেইটামানৰ বিষয়ে পঢ়ি যাব লাগিব, আৰু যৌন সংচাৰিত ৰোগৰ বিষয়েও তোমালোকে জানিব লাগিব। ইম্পৰ্টেণ্ট কুৱেশ্যনৰ কথা ইয়াত ইনক্লুড কৰি দিয়া হৈছে, তোমালোকে চাই ল'ব পাৰা, নতুবা পাছৰ পৰ্যায়ত প্ৰিণ্ট আউট কৰি ল'ব পাৰা। অ'কে, ইয়াত যদি মই দেখাবলৈ চেষ্টা কৰোঁ বস্তুখিনি, তোমালোকে প্ৰথম এমিবাৰ কথাখিনি ইয়াত পঢ়িবা। ঠিক একেদৰে ইয়াত 1 নম্বৰ আৰু 2 নম্বৰ কুৱেশ্যনটো ইম্পৰ্টেণ্ট। ঠিক একেদৰে আংগিক বিস্তাৰণৰ কথাটো যে কৈছিলোঁ এয়া, আৰু ঠিক একেদৰে পুনৰ্জীৱন টপিকটো পাৰিলে পঢ়ি যাবা, আৰু ঠিক একেদৰে ইয়াত যদি ৰেণু উৎপত্তি টপিকটো সময় পোৱা পঢ়ি যাবা। ঠিক আছে, ইয়াত 2 নম্বৰ আৰু 4 নম্বৰ কুৱেশ্যনটো সময় পালে পঢ়ি যাবা। এই ছবিটো ইম্পৰ্টেণ্ট, আৰু এই ছবিতকৈ চবতকৈ ইম্পৰ্টেণ্ট হৈছে এইটো বস্তু। এই বস্তুটোৰ ওপৰত বেছ কৰি তোমালোকৰ বহুত কুৱেশ্যন আহে, MCQত আহে। এইটো ধৰি লোৱা চিত্ৰটো দি দিব, আৰু চিত্ৰটোৰ ওপৰত বেছ কৰি তোমালোকৰ কুৱেশ্যন সুধিব কোনটো কি অংশ। আই থিংক তোমালোকে কুৱেশ্যনটো দেখিছা চাগে, এইটো কুৱেশ্যন ইয়াৰ পৰা আহিছে। ঠিক আছে, ইয়াত তোমালোকৰ চিত্ৰটো দি দিছে, ABC কি হ'ব, ইয়াত সেইমতে অপশ্যন দি দিছে, বুজি পাইছা? গতিকে এনেকুৱা ধৰণৰ কুৱেশ্যন প্ৰায় অহা দেখা যায়। অ'কে, আৰু এই চেপ্টাৰটোৰ পৰা এনেকৈ তোমালোকৰ মিলাবও আহিব পাৰে। স্তম্ভ এই ধৰি লোৱা তোমালোকৰ পদ্ধতিৰ কথা কৈ দিব, আৰু সেই অযৌন পদ্ধতিৰ দ্বাৰা কোনবোৰ জীৱই বংশ বিস্তাৰ কৰে সেই জীৱৰ নাম এইফালে লিখি দিব, আৰু মিলাবলগীয়া হ'ব পাৰে। ঠিক আছে, এনেকুৱা ধৰণৰ কুৱেশ্যনো তোমালোকে আহিব পাৰে। ঠিক একেদৰে এনেকুৱা ক্ৰম মিলোৱা কুৱেশ্যনো আহিব পাৰে। ক্ৰম মিলোৱা কুৱেশ্যন নিশ্চয় জানা, কোনটো আগে হয় কোনটো পাছে হয়, তেনেকুৱা ধৰণৰ কুৱেশ্যনো এই চেপ্টাৰটোৰ পৰা আহিব পাৰে। অ'কে, নেক্সট অলৰেডি মই এইখিনি কথা কৈছোঁ, মানুহৰ পুংজনন তন্ত্ৰ, ঠিক একেদৰে স্ত্ৰীজনন তন্ত্ৰ, সেইখিনি চাবা। ঠিক একেদৰে জনন স্বাস্থ্যতে আমাৰ অভাৱ তোমালোকৰ গৰ্ভনিৰোধক পদ্ধতিৰ কথা আছে, সেইখিনি পাৰিলে চাই যাবা। আৰু ইয়াত আনুষংগিক কোনখিনি কুৱেশ্যন চাব লাগিব, কোনখিনি কুৱেশ্যনত টিক দিয়া আছে, সেইখিনি নিশ্চয় দেখিছাই। বুজি পোৱা নাই তেন্তে ওৱানছৰ ভিডিঅ' ফ'ল' কৰিব পাৰা। ইয়াত পোহৰ চেপ্টাৰটোত ইম্পৰ্টেণ্ট টপিকৰ ক্ষেত্ৰত তোমালোকে গুৰুত্ব দিব লাগিব এইকেইটা টপিকত। প্ৰতিবিম্বৰ অৱস্থান আৰু ৰশ্মিচিত্ৰ গঠন, সেয়া অৱতল দাপনৰ ক্ষেত্ৰতো চাবা। ঠিক একেদৰে উত্তল লেন্সৰ ক্ষেত্ৰত চাবা। দাপোনৰ ক্ষেত্ৰত অৱতল দাপোন বেছি ইম্পৰ্টেণ্ট, আৰু লেন্সৰ ক্ষেত্ৰত উত্তল লেন্স বেছি ইম্পৰ্টেণ্ট। অ'কে, নেক্সট দাপোনৰ সূত্ৰ আৰু ইয়াৰ ব্যৱহাৰ চাবা। প্ৰতিসৰণাংক কাক কয় চাবা, প্ৰতিসৰণাংক ৰিলেটেড তোমালোকৰ নিউমেৰিকেলো আহে। লেন্সৰ সূত্ৰ আৰু ইয়াৰ ব্যৱহাৰ তাৰ ৰিলেটেড তোমালোকৰ কুৱেশ্যন আহে। ঠিক একেদৰে লেন্সৰ ক্ষমতা, ঠিক আছে, আৰু দাপোনৰ সূত্ৰৰ ওপৰত বেছ কৰি কুৱেশ্যন আহে। কেনেকুৱা ধৰণৰ নিউমেৰিকেল আহিব পাৰে এটা দুটা ইয়াত উদাহৰণ দিয়া আছে। ইয়াত এইটো চোৱা, এনেকুৱা ধৰণৰ কুৱেশ্যন তোমালোকে এইবাৰ প্ৰি ফাইনেল পেপাৰবোৰ চাইছা যদি দেখিছাই চাগে, বহুত ডিষ্ট্ৰিক্টত আহিছে। ঠিক আছে, প্ৰতিসৰণাংক উলিওৱা, পোহৰ ধৰিলে এটা মাধ্যমৰ পৰা আনটো মাধ্যমত সোমাইছে, প্ৰতিসৰণাংক উলিয়াব লাগে। মিউজিকেলটো চাইন I/sin R, সেই ফৰ্মুলাটো ইউজ কৰিব লাগে, আৰু চিম্পল, বেছি টান নহয়। আৰু মই ক্লাছত কৰাইছোঁ এনেকুৱা ধৰণৰ কুৱেশ্যন, আৰু এনেকুৱা ধৰণৰ কুৱেশ্যন ভালদৰে চাবা। ঠিক আছে, এইখিনি হ'ল মষ্ট এক্সপেক্টেড, মষ্ট ইম্পৰ্টেণ্ট, এইখিনি বস্তু কেতিয়াও স্কিপ নকৰিবা। তাৰ বাহিৰেও তোমালোকে এই চেপ্টাৰটো চাবলগীয়া কিছুমান বস্তু আছে, সেইখিনি মই তোমালোকক কৈ দিছোঁ। এইখিনি অলৰেডি কৈছোঁ, অৱতল দাপোনে গঠন কৰা প্ৰতিবিম্বৰ কথাখিনি ইয়াত লিখা আছে। অৱতল দাপোনৰ ব্যৱহাৰ ইয়াত লিখা আছে। ঠিক একেদৰে উত্তল দাপোনৰ ব্যৱহাৰ লিখা আছে। আৰু ইয়াত এইকেইটা নিউমেৰিকেলকেইটা পাৰিলে দুটাই চাই যাবা, নোৱাৰিলে এই নিউমেৰিকেলটো ভালকৈ চাবা। অ'কে, নেক্সট ইয়াত প্ৰতিসৰণাংকৰ কথা লিখা আছে। প্ৰতিসৰণৰ ধৰ্মকেইটা লিখা আছে। প্ৰতিসৰণাংকৰ কথা অলৰেডি ক'লোৱে ইম্পৰ্টেণ্ট বুলি, আৰু এই ফৰ্মুলাটো ইম্পৰ্টেণ্ট। N প্ৰতিসৰণাংক বুজাইছে, C/V, সেইটো বহুত ইম্পৰ্টেণ্ট। ঠিক আছে, অ'কে, গতিকে ইয়াত এই 2 আৰু 5 নম্বৰ কুৱেশ্যন ইম্পৰ্টেণ্ট। অলৰেডি কৈছে নিউমেৰিকেল এই দুটা পাৰিলে দুটাই চাবা, নোৱাৰিলে এইটো ভালকৈ চাবা। লেন্সৰ ক্ষমতাৰ ওপৰত বেছ কৰি MCQ কুৱেশ্যনো আহিব পাৰে, কেতিয়াবা শ্বৰ্ট কুৱেশ্যনো আহিব পাৰে, গতিকে এইকেইটা চাবা। তাৰ লগতে তোমালোকে এই চেপ্টাৰটোৰ পৰা এই নিউমেৰিকেলকেইটাও কৰি যাবা হা। ইয়াত কেইটামান নিউমেৰিকেল অলৰেডি তোমালোকক ইনক্লুড কৰি দিছোঁৱে, তাৰ বাহিৰেও তোমালোকে এইকেইটা নিউমেৰিকেল যিকেইটা চিন দিয়া আছে সেইকেইটা তোমালোকে কৰি যাবা। নেক্সট চেপ্টাৰটোৰ নাম হৈছে মানুহৰ চকু আৰু বাৰেবনীয়া পৃথিৱী। ঠিক আছে, মানুহৰ চকু আৰু বাৰেবনীয়া পৃথিৱী। এই চেপ্টাৰটোৰ ইম্পৰ্টেণ্ট কনচেপ্ট হৈছে চকুৰ বিভিন্ন অংশ আৰু ইয়াৰ কাৰ্য। নেক্সট দৃষ্টি বিকাৰ আৰু ইয়াৰ প্ৰতিকাৰ। নেক্সট বায়ুমণ্ডলীয় প্ৰতিখন। নেক্সট মানুহৰ বিক্ষেপণ। নেক্সট ৰামধেনু গঠন আৰু তৰাৰ ত্ৰিবিৰণী। ঠিক একেদৰে ইয়াত ইম্পৰ্টেণ্ট কুৱেশ্যন অলপ সন্নিৱিষ্ট কৰা হৈছে, MCQ কুৱেশ্যনো সন্নিৱিষ্ট কৰা হৈছে। ঠিক একেদৰে লং কুৱেশ্যনো সন্নিৱিষ্ট কৰা হৈছে। ইয়াত এনেকুৱা ধৰণৰ কুৱেশ্যন প্ৰায় আহি থকা দেখা গৈছে, এই এনেকুৱা ধৰণৰ কুৱেশ্যন চাবা। ঠিক আছে, ইয়াত MCQ কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিব পাৰে সেয়া ধুনীয়াকৈ দেখাই দিয়া হৈছে। এই চেপ্টাৰটোৰ পৰা মিনিমাম দুটামান MCQ কুৱেশ্যন আহিব পাৰে বা অহা দেখা যায়। অ'কে, ইয়াত চকুৰ অংগকেইটা ইম্পৰ্টেণ্ট, মানে চকুৰ অংশকেইটা কোনটো কাৰ্য কি সেইখিনি ইম্পৰ্টেণ্ট। ঠিক একেদৰে উপযোজন ক্ষমতা ডেফিনেশ্যনটো চাবা। দৃষ্টি বিকাৰকেইটা চাবা। দৃষ্টি বিকাৰৰ প্ৰতিকাৰ কি আছিলে চাবা, কাৰণ কি আছিলে চাবা, কোনটো বিকাৰ কি কাৰণে হয় সেইকেইটা চাবা। মায়পিয়া কি কাৰণে হয়, হাইপাৰমেট্ৰপিয়া কি কাৰণে হয়, আৰু সিহঁতক কিদৰে সংশোধন কৰিব পাৰি সেয়া চাবা। আৰু ঠিক একেদৰে এই ছবিটো ৰিলেটেড কুৱেশ্যনো তোমালোকে অহা দেখা যায়। এই ছবিটো ইম্পৰ্টেণ্ট।